এয়া বাঘৰ বৰিৰ পূবালি পথেদি দাদাৰ ঘৰলৈ সোমাই আহিছোঁ। এয়া আহি আমি দাদাৰ ঘৰ পালোহি। এয়া হৈছে মোৰ দেউতা। বহুত দিন লগ পোৱা নাছিলোঁ, আজি বহুত দিনৰ মূৰত লগ পাই ভাল লাগিছে। আৰু মাকো দেখুৱাম। এয়া হৈছে মোৰ মা। মাৰ বয়সো হৈছে আৰু আজি অলপ দিনৰ পৰা কিছু অসুখীয়াও হৈ পৰিল, বেয়াও লাগে। দাদাৰ ঘৰৰ পৰা কলাক্ষেত্ৰ একেবাৰে ওচৰত, সেইকাৰণে কলাক্ষেত্ৰ চাওঁ বুলি ওলাই আহিলোঁ। এইখন হ'ল এখন বিপণী, আমি সোমাই গৈ দেখিলোঁ। আৰু ইয়াতে বাঁহ বেতৰ পৰা বনোৱা সৰু সৰু বস্তু আৰু বিভিন্ন জনগোষ্ঠীৰ সাজপাৰ আমি তাত দেখিবলৈ পালোঁ। এতিয়া আমি মিউজিয়ামটো চাবৰ বাবে ওপৰলৈ উঠি গৈছোঁ। এয়া আমি মিউজিয়ামৰ ভিতৰলৈ সোমাই গৈছোঁ। আমি
তলৰ পৰা ভিউটো চাওঁ, একেবাৰে ওপৰৰ পৰা মাৰিছোঁ। এয়া আমি কলাক্ষেত্ৰৰ ওচৰতে থকা শিল্পগ্ৰামতো সোমাই আহিলোঁ। এয়া আমি ভিতৰলৈ আহিছোঁ। ঠিক আছে, শিল্পগ্ৰামৰ ভিতৰতো বহুতো বিপণী আছে, কিন্তু আমি যোৱা দিনা কেইখনমানহে খোলা আছিলে, বেছিভাগ বন্ধই আছিলে। তথাপিতো খোলাকেইখনতে চাওকচোন কিমান ধুনীয়া ধুনীয়া বস্তু আছে। এইটো হৈছে শিল্পগ্ৰামৰ ভিতৰত থকা অডিটৰিয়াম, আৰু ইয়াতে বহুতো মিটিং হয়। আচলতে বিভিন্ন ধৰণৰ মিটিংবিলাক হয়। মই এবাৰ গৈছিলোঁ, অসম ৰাষ্ট্ৰভাষাৰ প্ৰচাৰ সমিতিৰ এখন মিটিং আছিলে, তালৈ গৈছিলোঁ। তাত যোৱাৰ সৌভাগ্য হ'ল বাৰু মোৰ, কিন্তু আজি বন্ধ, সেইকাৰণে ভিতৰটো আপোনালোকক দেখাব নোৱাৰিলোঁ। এই শিল্পগ্ৰামতে বিভিন্ন ধৰণৰ প্ৰগ্ৰেমবোৰ হৈ থাকে, আৰু লগতে নাচৰ কৰ্মশালা বা বিহুৰ কৰ্মশালা এইবিলাকো হৈ থাকে। আমি শিল্পগ্ৰামৰ পৰা ওলাই আহিলোঁ। আমাৰ চাই ভাল লাগিলে আৰু আশা কৰিছোঁ মোৰ ভিডিঅ'টো চাই ভাল পাব, আৰু যদি ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।